এই ভিডিওটো চাওকচোন। চিনি পাইছেনে? এৰা আপুনি হয়তো ভাবিছে চিনি নোপোৱাৰ কি কথা আছে। এয়া নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথ। আপুনি হয়তো তেনেকৈয়ে ভাবিছে, কিন্তু ভালকৈ চাওকচোন। আপুনি ভবাৰ দৰে এয়া নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথৰ ভিডিঅ' হয়নে? আপুনি ভুল নকৰিব, এয়া কৰিশ্মা নাথ নহয়। একেই ষ্টাইল, একেই অংগী ভংগী, দেখিবলৈ প্ৰায় একেই। ব্যতিক্ৰমী মুদ্ৰা, ভংগীমা আৰু নৃত্যৰে নাগাৰা নামৰ শিল্পী নিশামণি হালৈয়ে সকলোকে আমোদ দিলে। সুন্দৰ অংগী ভংগী, নৃত্যৰ লগতে তাল চালনাৰ চমক সৃষ্টি কৰিলে এইগৰাকী পাথিকাই। দেখিবলৈ হাইলাস কৰিশ্মা নাথৰ দৰেই এইগৰাকী শিল্পী নলবাৰীৰ এখন নাগাৰা নামৰ অনুষ্ঠানত এইদৰে গুৱাহাটীৰ নুনমাটিৰ নিশামণি হালৈয়ে চমক দিলে।